যেহেতু আজ চারি দিন রিমান্ড অবধি মিলেছে এবং গোপাল দাস করা দেখি রিমান্ড অবধি দিন মিছি তো এই চারিদিন ভিতরে বিভিন্ন দিক ছানফিন করব ব্যক্তিগত ইয়ে

নিশ্চিতভাৱে স্বাগত যদি নৱদাস গুলিকাণ্ডৰ হত্যা ঘটনাৰ যদি কয় ক্ৰাইমব্ৰাঞ্চক আউ চাৰিদিন ৰিমাণ্ড মিলা যদি কয় ক্ৰাইমব্ৰাঞ্চ ন দিন আবেদন কৰি কিন্তু চাৰিদিনীয়া ৰিমান তাক মিলিছে আৰু গোপাল জে এম চি কোৰ্টে চাৰিটা পূৰ্ব হাজৰ কৰা তাক ও এছ ইকেণ্ড বাটা নিজিছে আৰু যদি আমি কয় চাৰিদিন ভিতৰত অনেক তথ্য ক্ৰাইম ব্ৰাঞ্চৰ হস্ত কিন্তু এই যে চাৰিদিনি ৰিমাণ্ড তাক পুনি থাকে গোপাল ক্ৰাইম স্পটকু নাই পাৰে ক্ৰাইম ৰিক্ৰিছন কৰি পাৰে এই চাৰিদিন ৰিমাণ্ড যাতে এসট্ৰা মিলিছে নিশ্চিতভাৱে কৰি পাৰিবা আমি সংগ্ৰহ কৰিব গোপাল ঠাৰি তাক আথন জেৰা সাহায্যৰে কিছু তথ্য যদি কয় এইয চাৰিদিন ভিতৰত হস্তগত কৰি পাৰে ক্ৰাইম ব্ৰাঞ্চ নিশ্চিতভাৱে এই যে নৱদাস গুলিকাণ্ড হত্যা ঘটনাৰে যিহেতু এইটো গোটেই হাই প্ৰফাইল মড়কেছ আৰু চাৰিদিন তাক ৰণে চারিদিন অনেক তথ্য করছে এবং এবার যারিদিন রিমান্ড তা চারিদিন আহ জেলা করবো সেকেন্ড বাটালি তাকে যাচ্ছি সেটি জেলা স্বাগতিকা

হাঁ স্বাগতক আমি কৈপাৰ যিহেতু নৱ দাসৰ যত্যাকাণ্ড ঘটিছে স্থানীয় অঞ্চলৰ বিভিন্ন আলোচনা হ'ল বিভিন্ন সময়ৰ লোক মানে বিভিন্ন সময়ৰ বিভিন্ন আলোচনা কৰ কেন্দ্ৰ কৰি হত্যা হৈ থাই পাৰে কি আপোনাৰ ৰাজনৈতিক কেন্দ্ৰ কৰি হত্যা হৈ পাৰে যিগত শত্ৰুতো নেকি হত্যা হৈ থাই পাৰে যা স্থানীয় অঞ্চলৰে আলোচনা হ'ল কিন্তু যদিও জনে এনে সুৰক্ষা কর্মী ভিতরে থাই ভিতরে যাওয়া এবং গুলি করুচি এবং তাকে যেত আমি কোপার যে এতে বড় জন স্বাস্থ্যমন্ত্রী ওড়শা স্বাস্থ্যমন্ত্রী কথা যাওয়া গোটে প্রোগ্রাম আটেন্ড করা সেটি তলীয় কর্মী মানে র সুরক্ষা কর্মী মানে জনে জ বর্দি যাচ্ছেন এবং চার পাঁচশো ফিট ডিস্টান্স রু গু তো নিশ্চিত ভাবে লোক ভিতরে বি আলোচনা হোচ্ছ এবং চর্চা হচ্ছে যে নব হত্যা করা পথৰ প্ৰকৃপ্ত ৰহস্য কণ কিন্তু এপৰ্যন্ত কোনো প্ৰকাৰৰ ৰহস্য উন্মোচন হৈনি চাৰিদিন পূৰ্বৰ যি ৰিমাণ্ড ৰে ক্ৰাইম ব্ৰাঞ্চ চাৰিদিন তাৰ এয়াৰপোৰ্ট থানা পাৰ কোনো তাৰ চৰকাৰী বাচভৱন কথা কুন্তু গান্ধীক ফাণ্ডি যি কাৰ্যৰত থাকিল গোপাল দাসকি জেৰা কৰিছিল বিভিন্ন তথ্য কাগজ লেখা কাগজ কথা কুন্তু কি প্ৰিণ্টেড ডকুমেণ্ট কথা কোনো ডায়েৰী কথা কোনো বিভিন্ন

নিশ্চিত ভাবে যদি আমি কব্যা যে এই যে গোপাল দাস যে ন ঘটনা কাণ্ড ঘটনার যে গোপাল দাস অভিযুক্ত গোপাল দাস কু যে গিরফ করে কোর্ট চালান করে রিমান্ডে নিয়ে হুয়েত গোপাল দাস কিছুটা সুরাগ দিয়েছি ক্রাইমব্রাঞ্চ কু কিছু বড় এমনি তথ্য খুলা করছে ক্রাইমব্রাঞ্চ হাতের লাগি যে পুঁ চারিদিন তামান্ডে নিয়েছেন এবং আহ জেরা করা যাচ্ছি এবং আহ তা সংগ্রহ করা যা আশা করা যাচ্ছ

জোন কি বড় বাপরে জোনে বরিষ্ঠ মন্ত্রীকে মারি পারিবে কি এ প্রশ্নmetadata উঠুচি না পছরা আও কোন পরকিত্র কারণ দেখুন যা আলোচনা আপনার যা বি প্রশ্ন করু এসব চর্চা তো হোচ্ছ কিন্তু এপর্যন্ত যদি কোবা আমি ক্রাইম ক্রাইমব্রাঞ্চ এডিজি যে অনেক অরুণ বোত্রা কিংবা পুলিশ ডি এহা উপরে কোশি স্পষ্টিকরণ দিই এবার যদি আমি কোবা যে স্থানীয় অঞ্চলের বিভিন্ন প্রসঙ্গ কু চর্চা হোচি হুয়ে ব্যক্তিগত কথা কুতু কিংবা ব্যবসায়িক কেন্দ্র করে কুয়ু কিংবা আপনার রাজনৈতিক কেন্দ্র করে হত্যা হয়েছি কিন্তু যেপর্যন্ত ক্রাইমব্রাঞ্চ এডিজি অনেক ନିଶ୍ଚିତ ଭାବରେ ରହସ୍ୟ ଉପରୁ ପରଦା ଉଠାଇବାର ସମସ୍ତେ ମଧ୍ୟ ଅପେକ୍ଷା କରିଛନ୍ତି ବହୁତ ବହୁତ ଧନ୍ୟବାଦ ଜିତେନ୍ଦ୍ର ଆପଣଙ୍କ ସମସ୍ତ ସୂଚନା ପାଇଁ